দিবলৈ ওলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। দেওবাৰলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখা যাব ধুমুহা, বৰষুণ, শিলাবৃষ্টি, সাগৰীয় ঘূৰ্ণী, মকাৰ প্ৰভাৱ পৰিব অসম তথা উত্তৰ পূবত। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। ৰাজ্যজুৰি প্ৰচণ্ড ধুমুহা বৰষুণ। কালিৰ দিনটোতো দেখা গ'ল ধুমুহা বৰষুণৰ দৃশ্য। নিশাৰ ভাগতো বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ দেখিবলৈ পোৱা গ'ল। বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণে চলালে সংহাৰ। প্ৰচণ্ড শিলাবৃষ্টিত ভাঙি চুৰমাৰ হ'ল ঘৰৰ টিনপাত, উৰুৱাই নিলে টিনপাত, উভালি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ, ফলত বিভিন্ন ঠাইত ব্যাহত হ'ল যাতায়াত যোগাযোগ। উজনি নামনি বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ। বৰাক উপত্যকাতো ধুমুহাৰ তাণ্ডৱ দেখিবলৈ পোৱা গ'ল। উজনি অসমত, নামনি অসমত ধুমুহাৰ তাণ্ডৱ দেখিবলৈ পোৱা গ'ল। কাল ঘূৰ্ণী মকাৰ বাবে ধুমুহা বৰষুণৰ আশংকা কৰা হৈছে। বকু, ছয়গাঁও, বৰাক, দৰং, মঙলদৈত সকলোতে ধুমুহা বৰষুণ দেখিবলৈ পোৱা গ'ল। 150 কিলোমিটাৰ বেগেৰে আহি আছে কাল ঘূৰ্ণী মকা। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। অসম, মণিপুৰ, নাগালেণ্ডত প্ৰভাৱ পৰিব মকাৰ। বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে, এলাৰ্ট জাৰি কৰা হৈছে। গতিকে সাৱধানতা অৱলম্বন কৰক। আন্দামান সাগৰৰ ওপৰত দেখিবলৈ পোৱা যাব মকাক। পশ্চিমবংগত আজি মুখলধাৰ বৰষুণ হ'ব বুলি প্ৰকাশ কৰা হৈছে। 24 পৰগনা, হুগলী, বাংকুৰা, বীৰভূম, পূৰ্বা, মেদিনীপুৰ আদিত বৃষ্টিপাত, বজ্ৰপাত দেখিবলৈ পোৱা গৈছে। দাৰ্জিলিং, জলপাইগুৰি, কালিম্পঙতো একেই পৰিৱেশ। আৰক্ষী সষ্টম হৈ থাকিবলৈ নিৰ্দেশ দিছে ইতিমধ্যে পশ্চিমবংগ চৰকাৰে। ফুল ভিজুৱেল দেখুৱাম কিদৰে এই দৃশ্য। বকুৰ এম্বিয়েন্স সহকাৰে আমি আপোনালোকক দেখুৱাম কি এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে বকুত। মোবাইলত আবদ্ধ হৈছে ভয় লগা দৃশ্য, বুকু দৃশ্য। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে দেখিবলৈ পোৱা গ'ল ধুমুহা বৰষুণৰ তাণ্ডৱ লীলা। ধুমুহা বতাহ আহিছে, এই ধুমুহা বতাহ ঠিক এনেকুৱা নিচিনা হেৰি হৈছে হৈছে এই বাঁহৰ চোবাবিলাক উভলি গৈছে। আৰু ইয়াতে সেই মনসা মন্দিৰৰ কাষত থকা এডাল ডাঙৰ বৰগছ ভাঙি পৰিছে। এই আৰু বহুতৰে খৰ উখুৰাই লৈ গৈছে, টিংপাতবিলাক বহুত দূৰত লৈ গৈছে। আজি কিছু সময় আগতে হৈ যোৱা একদম ভয়ংকৰ ৰূপত অহা এজাক বতাহে আমাৰ বতাহ আৰু বৰষুণৰ লগতে আছিলে। আৰু শিলাবৃষ্টি আছিল, শিলাবৃষ্টি কিছু পৰিমাণে আছিলে, কিন্তু একেবাৰে তাণ্ডৱ সৃষ্টি কৰি গ'ল আমাৰ গোটেই গামীৰমৰা অঞ্চলৰ এই বজাৰ এলেকাটো। যিবিলাক সাপ্তাহিক বজাৰৰ যিবিলাক বজাৰ ঘৰ আছে নহয়, সেইবিলাক সম্পূৰ্ণৰূপে উৰুৱাই লৈ গ'ল। আৰু ইয়াত ডাঙৰ ডাঙৰ কিছুমান গছ পৰি কিছুমান আমাৰ ধ্বংস হৈ গ'ল। ইয়াৰ আমাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ যিটো কাৰ্যালয়, ইয়াত হয় গামীৰমৰা আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ যিটো কাৰ্যালয়, ইয়াৰ দেৱালত মানে সেই ডাঙৰ আম গছ এডাল পৰি কিছু ক্ষতি হৈছে। আৰু এম্বুলেঞ্চ এখন ৰাখি থোৱা আছিলে ভিতৰত, সেইখনৰো কিছু ক্ষতি হৈছে। সেয়া আৰু যথেষ্ট মানুহৰ যথেষ্ট পথটো এতিয়া পথ চোৱা বন্ধ হৈ আছে। হয় আম গছ বাগৰি পৰিছে। ধুমুহা বতাহ আহিছে, এই ধুমুহা বতাহ ঠিক এনেকুৱা নিচিনা হেৰি হৈছে ৰাস্তাত গাছ।